আহিলো মই পেপা লৈ পেলাই। আপোনালোকে দেখিছেই চাগে প্ৰথমতে আৰম্ভণিতে যে আজি মই পেপা টিউটৰিয়েল, পেপাত কেনেকৈ নাচিব লাগে আচলতে জাষ্ট এটা ক্লিপিংহে মই শিকাম। মই যোনটো এইমাত্ৰ নাচিলোঁ সেইটো মই অলপমান শিকাই দিওঁ, ঠিক আছে? জাষ্ট এইটো নহয় যে পেপাত আমি এনেকৈয়ে নাচিব লাগিব, মই জাষ্ট শিকাই দিছোঁ যে আমি নৰ্মেলি পেপা নাচ পেপা যেতিয়া বাজে ফালি জালি, যিহেতু আমি কোৱা যায় যে পেপাটো ইমান মুহি দিয়ে, তাৰমানে আকৰ্ষিত কৰে নাচনীজনী, গতিকে মুহি একদম ফালি জালি আমি নাচিব লাগে। এতিয়া মই যোনটো ষ্টেপিং আপোনালোকক দেখাব ওলাইছোঁ, এতিয়া আৰম্ভণিতে এটা সৰু ক্লিপিঙৰ মই যোনটো নাচিলোঁ সেইটো অলপমান আজি আপোনালোকক শিকাই দিওঁ যে কেনেকৈ আমি কৰিব লাগে, ঠিক আছে? আহকচোন আমি আৰম্ভণি কৰোঁ আমাৰ আজি টিউটৰিয়েল। কাৰণ দেখিছিলে আপোনালোকে মোক এনেকৈ ঘূৰি পেলাই নাচিছিলোঁ, তো এইটো কেনেকৈ কৰিব লাগে মই জাষ্ট দেখাই দিছোঁ। আমি চাপ'জ এতিয়া আমি ফাৰ্ষ্ট ৰাইটেদি আমি ৰাইট ফালে ফেচ কৰি আছোঁ, আমি এনেকৈ লেফ্ট হৈ পেলাই এনেকৈ লেফ্ট মোৱা হৈ পেলাই আমি এনেকৈ টাৰ্ণ কৰিম, ঠিক আছে? তো তেতিয়া আমি কি কৰিম, আমি লেফ্ট ৰাইটৰ ফালে মুখ কৰিছোঁ মোৰ পিনে, গতিকে সোঁ ভৰিখন অলপ আগুৱাই দিম আৰু বাওঁ ভৰিখন অলপমান পিছুৱাই দিম, ঠিক আছে? তো আমি কেনেকৈ যাম, প্ৰথমতে ভৰিকেইটা দেখাই লওঁ, হা ভৰিকেইটা চাই ল'ব। এনেকৈ এনেকৈ বস্তুটো এনেকৈ আনিব আৰু এনেকৈ যাব, গম পাইছেনে? বস্তুটো ভৰিখন হ'ল এনেকৈ আহিব বস্তুটো, ঠিক আছে? ভৰিখন দেখাইছোঁ মই এনেকৈ এনেকৈ ভৰিটো আহিব, ঠিক আছে? বুজিলেনে? এতিয়া আমি নাচটো দেখাওঁ, ঠিক আছে? তো মই কেনেকৈ যাম, কঁকালটো ভাঙি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, বুজি পাইছেনে কেনেকৈ কৰিছোঁ? আকৌ দেখাইছোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ঠিক আছে? ঠিক তেনেকৈ আমি বাওঁফালেও আমি সেনেকৈ ঘূৰিব লাগে। মই খালি এটা ছাইডৰ পৰা আপোনালোকক নাচি পেলাই দেখালোঁ, বাওঁফালৰ পৰা ঘূৰিলেও ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, গম পাইছেনে? এতিয়া আকৌ যে মই এটা সেইদিনাখন শিকাইছিলোঁ আপোনালোকক আগতে এটা টিউটৰিয়েল, আমি এবাৰ এনেকৈ হালি তাৰপিছত এবাৰ এইটো কৰি তাৰপিছত এইটো কৰিছিলোঁ চাগে আপোনালোকক, তাৰপিছত শিকালোঁ মই এইটো, ভৰি দুখন এনেকৈ লৈ ল'ব অলপমান, ইমান ফাকু নহয়, ইমানখিনিত লৈ আমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, আৰু তাৰপিছত মই কৰিলোঁ মকৰা বুলনি ষ্টেপ, ভৰিখন কেনেকৈ দিছোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট। এতিয়া এই ভংগীমাটো আগলৈ হালি এইটো, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, কিন্তু মই ভৰিটো কৰিছোঁ মকৰা বুলনি, কেনেকৈ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট, চ' মই এইট এইট বিটছত গৈছোঁ, ঠিক আছে? গতিকে আজি এই টিউটৰটো আপোনালোকে কেনেকুৱা পালে মোক ক'ব, আৰু মোৰ লগত সহযোগ কৰিছে অসমৰ বিহুৱা সম্ৰাট জানমণি ফুকন, গতিকে আপোনালোকে দেখিছে চাগে আৰম্ভণিতে তেখেতক, আৰু আমি এইটো আমি পৰৱৰ্তী পৰ্যায়ৰ নেক্সট এপিছ'ডলৈ লৈ যাম, গোটেই সম্পূৰ্ণ পেপা নাচটো মই কেনেকৈ নাচোঁ ইয়াৰ নেক্সট ভিডিঅ'টো আপোনালোকে আপলোড পাব। যদি কিবা বুজি নাপালে আজি এইটো কনচেপ্টৰ পৰা, আজি এইটো ভিডিঅ'ৰ পৰা, গতিকে মোৰ নেক্সট আৰু এপিছ'ডছবিলাকত মই আপোনালোকক ক্লিয়াৰ কৰি দিম, বাট ইয়াৰ আজি নেক্সট ভিডিঅ'লৈ আপোনালোকে অপেক্ষা কৰিব, কাৰণ ইয়াৰ পিছত আমি পেপাই যাম, গতিকে সম্পূৰ্ণ পেপা কেনেকৈ নাচিব লাগে মই দেখাই দিম আপোনালোকক, ঠিক আছে? তেতিয়াহ'লে লগ পাম আকৌ নেক্সট অহা এপিছ'ডত, তেতিয়ালৈকে সকলোৱে সুৰক্ষিত থাকক আৰু ঘৰতে থাকক, নমস্কাৰ।